মই ভাবোঁ আটাইতকৈ সহজতে আৰু অতি কম পৰিশ্ৰমত ৰান্ধিব পৰা পদবিধেই হ'ল মাংস নে কি কয় ৱেলকাম বেক টু Homebites with Kripa আহকচোন গৰম গৰম ভাত ৰুটি পৰঠা লুচি সকলোৰে লগত খাব পৰা এই সোৱাদ লগা পদবিধ আমি একেলগে ৰান্ধো এয়া মই লৈছোঁ 1 কেজি মাংস বৰ দুখ লগা কথা দেই ৰাইজ আমাৰ ইয়াত স্কিন থকা মাংস পোৱা নাযায় এতিয়া মই ইয়াত দিম টুকুৰা ডাঙৰ সৰু যেনেকৈ পাৰোঁ তেনেকৈ কাটি লোৱা পিঁয়াজ লগতে দিম আলু আদা নহৰু আৰু জলকীয়াৰ এটা পেষ্ট বনাই ল'ম গোটা নহৰু আপোনালোকে দি খাই নাই বাৰু মই পিছে বৰ সোৱাদ পাওঁ কেইখিলামান তেজপাত দুটুকুৰা কৰি দিছোঁ যাতে লৰাবলৈ সুবিধা হয় এতিয়া আদা নহৰু আৰু জলকীয়াৰ পেষ্টখিনি ঢালি দিম কেইটামান গোটা গৰম মছলা ইলাচি দালচেনি আৰু লং এতিয়া মছলা হালধি জিৰাৰ গুড়ি ধনিয়াৰ গুড়ি কাশ্মীৰী লংকাৰ গুড়ি আৰু জ্বলা জলকীয়াৰ গুড়ি এয়া অকণমান দৈ দি দিছোঁ দৈ দিলে মাংসখিনি সোৱাদো হয় আৰু ভাজি থাকোঁতে হাড়ৰ পৰা এৰিও নাযায় এতিয়া দিম সোৱাদ অনুসৰি নিমখ লগতে মিঠাতেল এতিয়া আৰম্ভ হ'ব মেইন কামটো মাংসখিনি সনাটো যিমান ভালকৈ সানিম সিমান সোৱাদ হ'ব আচলতে এইটো এটা ৰন্ধাৰ পদ্ধতি আমাৰ ইয়াত অকল মাংসই নহয় ডাঙৰ মাছ সৰু মাছ চয়াবিন আনকি দাইলো এনেকৈয়ে সানি ৰন্ধা হয় খাবলৈ কিন্তু খুব সোৱাদ হয় এয়া 10 মিনিট ভালকৈ সানি লোৱাৰ পিছত এতিয়া মই এইখিনি ঢাকি 1 ঘণ্টা থৈ দিম কেৰাহীখন খুব ভালকৈ গৰম কৰিম আৰু ইয়াত অকণমান মিঠাতেল দিম যিহেতু খানোতে আমি মিঠাতেল দি থৈছিলোঁ এতিয়া দিম 2টা শুকান জলকীয়া আৰু কলা হোৱালৈকে ভাজিম যাতে ইয়াৰ গোন্ধটো তেলত ভালকৈ সোমাই যায় এতিয়া ইয়াত অকণমান ঘিউ দিম ঘিউ দিলে যিকোনো তৰকাৰীৰে সোৱাদ বাঢ়ে কেইটামান গোটা জিৰা দি ভালকৈ ভজা হ'লে ইয়াত সানি থোৱা মাংসখিনি দি দিম গামলাটো চুচি বাচি সব মছলা কিন্তু ইয়াত দি দিম এতিয়া হাই ফ্লেমত 7-8 মিনিট ঢাকি মাংসখিনি ভাজি ল'ম এয়া দেখিছেনে মাংসখিনিয়ে পানী এৰাই ষ্টাৰ্ট কৰি দিছে এতিয়া কম ফ্লেমত আলু সিজালৈকে ঢাকি ভাজি ল'ম মাজে মাজে ঢাকনি উদঙাই লৰাইও থাকিম কিন্তু নহ'লে যে লাগি ধৰিব আলু সিজিলে এতিয়া আমি ঢাকনি নিদিয়াকৈ মাংসৰ ৰং সলনি হোৱালৈকে ভাজি থাকিম দেখিছেনে মাংসৰ ৰঙো সলনি হৈ গ'ল আৰু শুকায়ো আহিল তেলো এৰি দিছে এতিয়া ইয়াত দিম পানী অবভিয়াছলি গৰম পানী নহ'লে যে সোৱাদ নহ'ব বেছি জোল নকৰোঁ কাৰণে কম পানীয়ে ব্যৱহাৰ কৰিম এতিয়া চাৰিওফালে ভালকৈ লৰাই মেলি ঢাকন মাৰি কিছু সময় উতলিবলৈ দিম শেষত ঘৰতে পিচি লোৱা গৰম মছলাৰ গুড়ি দি ঢাকি দিম
কেনে পালে খাই জনাবলৈ নাপাহৰিব দেই ৰাইজ।